কথাটো হল এটা ওয়াটার সাপ্লাই স্কিমর মেইন বস্তুটো হল পানির উৎসটো সোর্সটো কো হয় না এতিয়া আমার দুটাই সোর্স আছে এটা হল সারফেস ওয়াটার সারফেস ওয়াটার বলি কলে নদী বা ডাঙর পুখুরী সুখুরী বা জিন তেনে কথাই আর এইটো হল যেহেতু মাটি তলত এই আমার যে মাটি মাটি তলত কেনেকুয়া থাকে লেয়ার থাকে এটা মাটির লেয়ার থাকিলে বালির লেয়ার থাকিলে তারপর পানির লেয়ারটো থাকে মানে নদী নদীটাই একটা লেয়ার থাকে আমি আজিকালি বেশি যদি দ্বীপলৈ যাও তেতিয়া কি হয় আজি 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 তারিখত কিছুমান কেমিক্যাল আমি উলাইছে আছে বহুত জায়গা তেনেকুয়া এটা হল আর্সেনিক নাম শুনিছা চাগে তোমালোকে আর এটা হল ফ্লোরাইড ফ্লোরাইড বা আর্সেনিক আমার আপার আসামত খুব কমে আছে কোবাত এটা দুটা স্পট ডিটেক্ট হয়েছে আর যেখানে ডিটেক্ট হয়েছে সেখানে অলরেডি আমি কি করলো এই ডিপ টিউবেল বলে কয় ই আছে প্রায় অ্যাপ্রক্সিমেট 100 মিটার 300 ফিট এই ডিপ টিউবেলটো আমি বোরিং করি পাইপ দি একেবারে তলত লাস্টত 4-5 ডাল ফিল্টার থাকে আর তারপর এই পানিটো আমি মটর দি সাক নতুন স্কিমত যোৱা হলে আমি দেখুৱাব পাৰিলো এইটো কোৱা হয় এইৰেশ্যন এই এইৰেশ্যনটো কিন্তু হোৱা নাই এইটো মোৰ মনৰ মতন নাই হোৱা কেলে নাই হোৱা কি এই পানীটোৱে ইমানকৈ এটমস্ফেয়াৰলৈ আহিব পাৰিছেনে নাই পোৱা ই আচলতে আৰু এনেকৈ পূৰা ওপৰলৈ উঠিব লাগিছিল এইটো পূৰা নহয় দেই এতিয়া তোমালোকে ভাবিবা ইমান লেতেৰা লেতেৰা পানী খুৱাই আছো কিন্তু ভিতৰতে ভাবিব আছে চাফা কৰা নাই ইয়াত কি কি থাকে মই ক'লো যে তলত একেবাৰে তলত একেবাৰে তলত হেৰি থাকে মেনিফল বুলি কয় মেনিফলটো এনেকুৱা এডাল পাইপ পাইপডাল একেবাৰে তলত আছে সেইকাৰণে আমাৰ ইয়াত এটা একদম লোকেলি ভাল যিটো প্ৰডাক্ট পোৱা যায় তিল আৰু বালি সেইটো হৈছে কি কানাই ঘাটৰ বালি আৰু কানাই ঘাটৰ শিলগুটি এই কানাই ঘাটৰ বালি আৰু শিলগুটি গতিকে যিমান আইৰণ কণ্টেণ্ট যদি বেছি হয় হয়তো সপ্তাহত দুদিন বা তিনিদিন আমি কি কৰিব লাগিব বেকৱাশ্ব বুলি কয় বেকৱাশ্ব হয়নে বেকৱাশ্ব হয়নে হয় যিখিনি মানে টকাৰ নাই হোৱা বেকৱাশ্ব কৰোঁতে কি কৰিব লাগিব ওপৰৰ যিখিনি বালিৰ হেৰিখিনি আছে সেইখিনি অলপ অলপ গোটালি দিব লাগিব বা ব্লিচিং চ্লিচিং দি মেলি অকণমান হেল্প কৰি দিব লাগিব কিন্তু সিস্টেমটো এইটো তাৰমানে পানীটো এনেকৈ আহিলে বেকৱাশ্বত পানীটো তলৰ পৰা এনেকৈ হেৰি কৰি আমি ৱাশ্ব কৰি পেলাই পানীটো ড্ৰেইন আউট কৰি দিওঁ এইটো হ'ল বেকৱাশ্ব চিষ্টেম বস্তু পোৱা যায় সেইটো আমি ইয়াত এইটো জগ্ৰাফিকেল হেৰি আমাৰ ইয়াত নৰ্থ ইষ্টত আমি এই সেই বস্তুকেইটাই এভেইলেবল সেইকাৰণে আমি সেইকেইটা বস্তু ইউজ কৰোঁ কিন্তু এইটো আজিকালি বহুত পুৰণা টেকন'লজি আজিকালিতো এনেকুৱা এনেকুৱা ব্লেক কাৰ্বন হেৰি হেৰিবিলাকত চাব আজিকালি যে মডাৰ্ণ ফিল্টাৰবিলাক যে ওলাইছে মাৰ্কেটত কিনিবলৈ পায় হা সেইবিলাকত এনেকুৱা ব্লেক কাৰ্বন পাৰ্টিকেলবোৰ পায় সেইবিলাকে মানে সেইবিলাকেদি ফিল্টাৰ হয় কিন্তু আমাৰ ইয়াত সেই আউট
পুরনি এতিয়াৰে মানে টেকনোলজি চলি আছে এতিয়াও টেকনোলজি এতিয়াও কিন্তু চেঞ্জ হোৱা নাই টেকনোলজি চেঞ্জ কৰিব হ'ল ইয়াত একেবাৰে তলত থাকিব এইটো চাইজৰ শিলগুটি তাৰ ওপৰত এটা লেয়াৰ ধৰি লওক এক ফুটমান ডাঙৰটো আছে তাৰ ওপৰত একেবাৰে তলত তাৰ ওপৰত এনেকুৱা এনেকুৱা অলপ মিডিয়াম চাইজৰ শিলগুটিটো আছে তাৰ ওপৰত একেবাৰে ওপৰত থাকিব আমি পি গ্ৰেভেল বুলি কওঁ পি গ্ৰেভেল একেবাৰে সৰু সৰু মটৰ মাহটো সমান শিলগুটি সেইটো ধৰি লওক এফুটমান সেইটো লেয়াৰ এটা আছে তাৰ ওপৰতহে আকৌ দুফুটমান বালি আছে চেণ্ড আচ্ছা এতিয়া প্ৰশ্ন হ'ল আমি জেনেৰেল ঘৰ বনোৱা বালি বা শিলগুটি ইউজ কৰিলে হ'বনে সেইকাৰণে আমাৰ ইয়াত এটা একদম লোকেলি ভাল যিটো প্ৰডাক্ট পোৱা যায় শিল আৰু বালি সেইটো হৈছে কি কানাইঘাটৰ বালি আৰু কানাইঘাটৰ শিলগুটি এই কানাইঘাটৰ বালি আৰু শিলগুটিৰ এটা এনেকুৱা এটা মানে তাৰ হেৰি আছে কি বুলি ক'ব পাৰে গুণ আছে যে সি এলগিটো ৰ'বলৈ নিদিয়ে এনে শিলগুটিত ধৰি লওক খেলুৱৈ যিটো জমা হ'ল খেলুৱৈ যিটো সেই খেলুৱৈটো কিন্তু এই পাথৰকেইটাই হেৰি নকৰে এতিয়া যদি আমি এইটো এনেকৈ খান্দি পেলাই যদি পাথৰ উলিয়াবলৈ যাওঁ দেখিব একদম ধুনীয়া বগা হৈ আছে বগা বগা ধুনীয়া আজি এই চেম টেকনলজি আমি সৰুকৈ আমি ঘৰতো ইউজ কৰিব পাৰোঁ ঘৰতো বনাই ল'ব পাৰোঁ চেম বস্তু এইটো লাৰ্জ চাইজ স্মল চাইজ কৰি দিলে হয় বোলে পাঁচশ লিটাৰ হেৰিত এই চিনটেক্সত বা এহেজাৰ বা দুহেজাৰ লিটাৰ চিনটেক্সত চেম টেকনলজিত আমি ঘৰতে বনাওঁ টেকনলজি একেটা এইটো হ'ল এইখিনি হৈ গ'ল ফিল্টাৰ আৰু এইটোৱে মেইন বস্তু ইয়াত থাকিব এই ফিল্টাৰ হয় ইয়াৰ পানীটো এইটো হ'ল আণ্ডাৰগ্ৰাউণ্ড ৰিজাৰ্ভ ওপৰতে ওপৰত ডেৰ ফুটমানে ওলাই আছে কিন্তু তলত এইটো ইয়াৰ কেপাচিটি হ'ল 1,00,000 লিটাৰ ইয়াৰ তলত কিন্তু ই প্ৰায় 3 মিটাৰ তলত আছে বৃহৎ এটা ৰিজাৰ্ভ পানীটো তাত ৰিজাৰ্ভ হ'ল ৰিজাৰ্ভ হোৱাৰ পিছত এই পাইপ আছে পাইপলাইন এই ভাল্ভ আছে এই ভাল্ভ সেইকেইটা ভাল্ভ হয় ভাল চেম্বাৰ আৰু ভাল্ভ এই ভাল্ভকেইটা অপাৰেট কৰি পেলাই পানীটো আমি ডিষ্ট্ৰিবিউচন নেটৱৰ্কলৈ ঠেলি দিওঁ ডিষ্ট্ৰিবিউচন নেটৱৰ্কলৈ ঠেলি দিওঁ মানে মানুহে ঘৰে ঘৰে পানী দিওঁ এতিয়া আমি অকণ তললৈ যাওঁ পিছফালৰ চেনেৰিটো দেখাই দিব লাগিছিল